Hello, Portugal. Ki khobar keno kaise aaja bhale se sakha nicha aur today marshal nodur ke sath subscribe like kore share kore ba facebook page sath sath to follow mario na ki ko bondo kol mai ta khaisu bada bas eti asu ki dara kiche na rai sha main boss no dikhaisu mai amar sape ra ustra kara hey ko phuli bhai sani ki are te dal ki headphone e didi te mar headphone lesa apni ye ba haan ki hai masse ye sana Ara kada kada marsep. Iya. Hello. Hello. Is on Joseph Bus. Ha? Nah, Chinese chef, Indian chef. Aro mai kutiram patiram. Ara ibne sa. Hey, la iye se sa. Hey. Ki kuri sa ta? Alu se le sa. Alu se le sa. Alu bhaji. Abe dali dali bol sa. Amar mane hunte time ro. Amar mane hunte time ro pra. Customer customer mai tene koi nai room ase room or jodi customer customer khana khana barabar eta bole de baro. Ene মানে কাসমন আৰু 7টা বজাৰ পৰা মানে ৰেষ্টুৰেণ্ট বন্ধ মানে এটা দালি বনাইছো আৰে ফলে ভাত ভাত কাৰণে পানী উঠি আছে আৰু ষ্টাফ কিচেন এটা ষ্টাফ কিচেন এবলে মানুহখন বহিনে ভাত খানা মানে খাওয়া ভাল লাগে দিন মানে ইমান ধুনীয়া ভিউ ৰাখি অকমান ভিউটো ভালকে দেখাৰ মই দেখাইছো বাৰু জিমি কি কৰ ৰাই নাই মেউ আৰু মেউ কি কৰ ৰাই তো এটা দেখো এইটো আমাৰ ৰেষ্টুৰেণ্ট রেস্টুরেন্ট বা কাস্টমার আছে এখানে না যাও এটা ধুনিয়াকে নাওত মানে রেস্টুরেন্ট আর বন্ধ কর আর এই পিনে পাহাড় উপর রুম রুম রুমবুর আছে এই পিনে পাহাড় উপর ভাই কে অকমান উপর যাও ফুরি আহো অকলে অকলে ভয় লাগে আন্ধার তারপর এপিনে ব্রহ্মপুত্র আর ব্রহ্মপুত্র বম ডাঙা দিনলে মই আপনাদের ভালকে দেখাব লাগে এটা সাগে মোর বেলে এটা উইনো এটা চ্যানেলত আপনাদের সাবো পড়িবো উইনো এটা চ্যানেল সরি তাতে আকর ভিডিওত এটা উপরে যাইছো নাকি বন্ধ কল বলো বুদ্ধদেৱ হে বুদ্ধদেৱ দেখিছে নহয় অকলে অকলে ভয় লাগে যাবলৈ নেযাওঁ নেকি এই বুদ্ধদেৱ কেনে লাগিছে জাগাটো কোৱা ইমান ধুনীয়া মানে সুন্দৰ ৰাতি আহিছে দুই চাইডে লাইট আৰু তলতো লাইট এইফালে ৰাস্তা আছে এই ৰুমত যাব পৰা এইপিনে ৰাস্তা আছে এতিয়া মই আছো পাহাৰ ওপৰত মানে আহি আছো আৰু আমাৰ ইয়াতে মানে ৰুম আছে ৰুম ধুনীয়া ৰুম মই ভিতৰত যাই দেখাব নোৱাৰো পাৰ্মিশ্যন নাই তেনেকৈ মানে অকণমান বাহিৰৰ পৰা দেখাম বুলি চেষ্টা কৰিছোঁ আপোনালোকক নাই কি কিয় গোটাই মানে ৰুমকেইটা নেদেখোঁ আপোনালোকক দুই এটামান দেখুৱাব পাৰিম আৰু মানে অলপ চাইডে চাইডে আছে ভয় লাগে মানে অকলে অকলে যাবলৈ একদম ব্ৰহ্মপুত্ৰ কাণ্ডেতো আৰু ধুনীয়াৰ মানে গছ গছনি জংঘল দেখিছাই নহয় আপোনালোকে হেয়া চাওক কিমান গাছে গাছ দেখিছাই নহয় চাৰি চাইডে অ' মোৰ ভাগৰ লাগি গ'লে বাইকত ঘূৰি ঘূৰি আহিয়া সেইবিলাকৰ ৰুম আছে এই তলত ৰুম আছে এইফালে ৰুম আছে আৰু এইপিনে চুইমিং পুল বনাই আছে বন্ধুসকল চাওক মিষ্টাৰ দেৱা আছে দেৱা দেৱাশিষ তেখেতক লগ ধৰিবলৈ যাইছোঁ আমি বহুত মানে ওপৰিতা আহি পালোঁ মেইন পইণ্টলৈ এইবিলাক ধুনীয়া ধুনীয়া ৰুম আৰু এইফালে ৰুম আছে আৰু বহুত জেগাত ৰুম আছে ভাগৰ লাগিলে বন্ধুসকল তামান ভাগৰ লাগিলে বাপ্পা ঐ দেৱাশিষ ঘুমাইছে এই চাওক এইসব পুৰা মাৰহালৈ ঘুমাইছে পুৰা ঘুমাইছে নাচা কিয় ঐ কি জীৱিত ভৰিখন কি চি এইবিলাক চব মানে আন্ধাৰ পুৰা চুনচান হৈছে অকলে অকলে আহি পেলাই বৰ বৈদ্য ভয় লাগে এতিয়া আছো বাৰু একো নাই ছয়টা না 7টা বাজিছে কিন্তু বিশেষকৈ ৰাতি হ'লেও ভয় লাগে এইফালে ব্ৰহ্মপুত্ৰ এইটো চাই পুৰা নদী বম ডাঙৰ নদী এলেকা বস্ত এলেকা একোৱেই নাই মানে এনেকুৱা ডাঙৰ নদী নহয় ভিউটো কেনেকুৱা লাগিছে কওঁ বন্ধুসকল ৰাতিৰ ভিউটো দিনত আপোনালোকৰ ভিডিঅ' বনোৱা আছে তথাপিও মানে সম্পূৰ্ণ তেনেকৈ ভিডিঅ' বনোৱা নাই কেতিয়া বোলে আপোনালোকক ধুনীয়াকৈ মানে ভিউটো বনাই দেখাম আৰু নে কি কোৱা বন্ধুসকল ভিউটো কেনেকুৱা লাগিছে কোৱা আৰে এইটো কোন জেগাত হয় কেনেকুৱা হয় আপোনালোকে জানিবলৈ যদি বিচাৰে তেন্তে কমেণ্ট ছেকশ্যনত জনাই দিব কোন জেগাত হয় নে নহয় বন্ধুসকল মই এতিয়া নকওঁ আপোনালোকৰ কমেণ্ট ছেকশ্যনত মই ৰিপ্লাইটো দি দিম নে কি কওঁ বন্ধুসকল আৰু এইপিনে বাৰ বনাইছে বাৰ নতুন কৰি বাৰ বনাব তাত আছে ৰেষ্টুৰেণ্ট তাত আছে কিচেন এইফালে মানে পুৰা বহুত ডাঙৰ এলেকা 180 বিঘা মাটিত এলেকাৰ ৰিজৰ্ট